তই চাচোন তুমিছে না চাহ চাহ ভাত বনোৱা এটা পাওঁনে কি মোকে লৈ যাওক নহ'লে পইচা পাতি বেছি দিব নোৱাৰিম নহয় হেৰ পইচা পাতি নালাগে খালি খোৱাটো অকণ ডাঠকৈ দিলেই হ'ব কিন্তু সেইটো মানুহৰ মনৰ মাজত যে এনেকুৱা এখন কোমল অন্তৰ থাকিব পাৰে মই ভবাই নাছিলো হে খাব জানে সি এক প্ৰেচাৰ কুকাৰ ভাত দিয়কচোন সহায় দিব দহ মিনিটত আটা কৈছে বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা সাত বজাত